ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଫ୍ରେଣ୍ଡସ୍ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ଯେଉଁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ସୂଚନାଟି ଆପଣମାନଙ୍କ ସହ ସେୟାର କରିବା ପାଇଁ ଯାଉଛି ଏହା ଯେକୌଣସି ସଚେତନ ବ୍ୟକ୍ତି ଯେଉଁମାନେ କି ତାଙ୍କର ଉନ୍ନତି ଏବଂ ଜୀବନରେ ସ୍ନେହପ୍ରେମ ଭରିବା ପାଇଁ ସବୁବେଳେ ପ୍ରୟାସରତ ସେମାନଙ୍କ ପାଇଁ ନିଶ୍ଚିତ ଉପକାର ପ୍ରଦାନ କରିବ ଆପଣମାନଙ୍କ ମଧ୍ୟରୁ ଅଧିକାଂଶ ଲକ୍ଷ୍ୟ କରିଥିବେ ଯେପର୍ଯ୍ୟନ୍ତ ଆପଣମାନେ ବାହାରେ ଥିବେ ସେ ପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କୁ ସବୁ ହସ ଖୁସ ଲାଗୁଥିବ সবু ঠিক ঠাক লাগুথিব ভাল ভাৱনা আপোনাৰ মাত্ৰ যেমিতি আপোনালোকৰ গৃহৰে আপোনাৰ প্ৰৱেশ কৰবে সেই হঠাৎ আপোনৰ মুড বদলি যাব বেছি সময় সেই ঘৰ ভিতৰত ৰূপ ইা হ' নীডি লাগুথিব মাৰি বছিকি ঘৰে ৰোবে এইভাৱ হোৱাৰ পাছৰে যোন কাৰণ সি হ'ব আপোনাৰ গৃহৰে থকা নকৰাত্মক শক্তি এই নকৰাত্মক শক্তি যথ দেখি প্ৰৱেশ কৰে সি হ'ব আপোনাৰ গৃহৰ মুখ্য দ্বাৰ এই গৃহৰ মুখ্য দ্বাৰ পথ দেকি আপোনাৰ গৃহৰে ধন আগমন পাই লক্ষ্মীকৰ ପ୍ରବେଶ ଘଟିଥାଏ ପିତୃପୁରୁଷଙ୍କର ଏହି ବାଟେ ଆଗମନ ଘଟିକିରି ଆପଣଙ୍କର ଘରେ ସମସ୍ତ ସୁଖ ସୁବିଧା ଶାନ୍ତି ବିରାଜମାନ କରାଇଥାନ୍ତି ଏହି ନକରାତ୍ମକ ଶକ୍ତିର ପ୍ରାବଲ୍ୟ ମଧ୍ୟ ଏହି ମୁଖ୍ୟ ଦ୍ୱାର ମାଧ୍ୟମରେ ପ୍ରବେଶ କରିକିରି ଗୃହକୁ କବିଳିତ କରେ ଏବଂ ଆସ୍ତେ ଆସ୍ତେ ବ୍ୟକ୍ତିମାନଙ୍କୁ କବଳିତ କରିକିରି ଗୃହରେ ଅନର୍ଥ ଅଶାନ୍ତି କଳହ ଉପୁଜେଇବା ଗୃହର ସମସ୍ତ ସଦସ୍ୟମାନଙ୍କ ଭିତରେ সন্দেহ পৰশিকাতৰ এইভাৱ জিনি ভৰ্তি কৰি থাকে অনেক দুখ সৃষ্টি কৰি থাকে যিহেতু নকৰাত্মক শক্তি একমাত্ৰ খাদ্য হ'ব দুখ একাক শক্তিৰ প্ৰাবল্য হেতু গৃহৰে অকা মৃত্যু হৈ থাকে অকাৰণৰে ধনহানি ঘটি থাকে অ তবে এই মুখ্য দৰটি গৃহৰ অত্যন্ত মহত্বপূৰ্ণ তেণুকি মই আজি ক্ষুদ্ৰ ভিডিঅ'ৰে এইভিক চমৎকাৰ বহু পৰীক্ষিত উপায় আপোনাৰ চেয়াৰ কৰোঁ ইয়াহাৰিকি থাকে দেখন্ত যে কিভ আপোনাৰ গৃহৰে সাৰ্বংগীন উন্নতি ঘটু আপোনৰ ব্যক্তিগত জীৱনত অনেক সুখ শাংসি ভৰু যে কামৰেবি হাত দোঁহি তাহ কিভুলি ত্বৰান্ধিত বেগৰে হ'ব যাওঁ তই এই মূল্যৱান ভিডিঅ'টি ধৈৰ্যপূৰ্ক শেষ পৰ্যন্ত দেখন্তু এতিয়া এতিয়া মই চেয়াৰ কৰাৰ সমস্ত তথ্যকু ভালভাৱে হৃদয়ংগম কৰি এই ক্ৰিয়াটি কৰি দেখন্তু আপোনাৰ অনেক মংগল সাধিত হৈ পাৰিব ভিডিঅ'টোৰ প্ৰাৰম্ভ পূৰ্ব এইতন ভাই ভণী মানুহ অনুৰোধ যিমান আজি প্ৰথমবাৰ কৰি চানেল প্ৰৱেশ কৰিছিল চেনেল কাঢ়ি থকা লা কলৰ সবসক্ৰাইব বটনু ক্লিক কৰি বে আইকনু ক্লিক কৰি অল ন'টিফিকেশ্যন উপে ক্লিক কৰি চানেলিটি সব্সক্ৰাইব কৰা নিবে ফ্ৰেণ্ডছ যাটা মই এবাৰ চেয়াৰ কৰি যে আপোনালোকৰ গৃহৰ মুখ্য হ'ব আপোনাৰ গৃহৰ মুখ্য দ্বাৰ এই বটি আপোনালোকৰ পিতৃপুৰুষৰ আগমন হৈ থাকে সকাৰক শক্তি আগমন হৈ থাকে মা লক্ষ্মীক আগমন হৈ থাকে ଏହି ବାଟ ଦେଇକି ମଧ୍ୟ ଦୁଷ୍ଟ ନକାରାତ୍ମକ ଶକ୍ତିର ଆଗମନ ହୋଇଥାଏ ଏ କର୍ମଟି ଫଳରେ ଆପଣଙ୍କ ଘରକୁ ସକାରାତ୍ମକ ଶକ୍ତିର ପ୍ରବେଶ ରହିବ ପିତୃପୁରୁଷଙ୍କର ପ୍ରବେଶ ରହିବ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ପ୍ରବେଶ ରହିବ ମାତ୍ର ନକାରାତ୍ମକ ଶକ୍ତିର ପ୍ରବେଶ ପାଇଁ ସମସ୍ତ ରାସ୍ତା ବନ୍ଦ ହୋଇଯିବ ଅତବେ ଯେଉଁମାନଙ୍କର ଘରେ ଏଇଭଳି ଅନର୍ଥ ଲାଗି ରହୁଛି ଅଶାନ୍ତି ଘଟୁଛି ଅକାରଣରେ ଧନହାନି ଘଟୁଛି ସେମାନେ ଏଇ କ୍ଷୁଦ୍ର କ୍ରିୟାଟି କରନ୍ତି ଗୃହର ମୁଖ୍ୟ ଦ୍ୱାରର ଭିତରପଟ ଅଂଶରେ ଗୃହର ଯିଏ ମୁଖିଆ ଅଛନ୍ତି তৰ ভাগ নিৰ্ণয় কৰি সংখ্যাটো কেৱল আপোনাৰ সেই লিখি দবাৰ অঁ যেতিয়া আপোনাৰ ঘৰু বাহাৰ যাওঁ তাক থাকে ছুইকি যাওঁ এই ক্ৰিয়াৰে আপোনাৰ যদি ঘৰটি যৌথ পাৰিবাৰ হৈ থাকে জইণ্ট ফামিলি হৈ থাকে মুখিয়ৰ তত্বাৱধানেৰে আ গণ মুখিয়া মানে থাকা তে আপোনাৰ এই গৃহৰ মুখ্য দ্বাৰ মুহেৰে মুখিয়ৰ ভাগ্য নিৰ্ণয় কৰি লেখিব গৌণ মুখিয়া মানে অতি গৃহ অঁ ସେମାନଙ୍କର ମଧ୍ୟ ଭାଗ୍ୟାଙ୍କ ନିର୍ଣ୍ଣୟ କରିକି ସେମାନଙ୍କର ଗୃହର ଦରଜାର ଭିତର ପଟ କାନ୍ଥରେ ଲେଖିଦେବାର ଅଛି ଯାହାଦ୍ୱାରାକି ଗୌଣ ମୁଖିଆମାନେ ସେମାନଙ୍କର ଗୃହର ସେହି ଭାଗ୍ୟଙ୍କୁ ଛୁଇଁକରି ଆତଜାତ ହେବେ ତତ୍ସହ ମୁଖିଆଙ୍କର ସଂଖ୍ୟାଟିକୁ ମଧ୍ୟ ଛୁଇଁକରି ଆତଜାତ ହେବେ ଯାହାଦ୍ୱାରା କି ସର୍ବାଙ୍ଗୀନ ଉନ୍ନତି ସେହି ଘର ମାଧ୍ୟମରେ ସମ୍ଭବ ହୋଇପାରିବ ଏବଂ ଆୟ ବାବଦ ହେଉ ସ୍ନେହପ୍ରେମ ବାବଦ ହେଉ ଜୀବନର ସକଳ ଉନ୍ନତି ବାବଦ ହେଉ দেখিব অত্যন্ত উন্নততৰ সোপানক সমস্ত হি গতি কৰ আদৰ্শ গৃহৰে পৰিণত হ'ব তই ভাগ্যৰ নিৰ্ণয় অত্যন্ত সৰল যা কি ভিডিঅ'ৰে আপোনালোক সেয়াৰ কৰিবি তেবে এই ভাগ্য ଲେଖିବା ପୂର୍ବରୁ ଆପଣଙ୍କୁ କରିବାକୁ ପଡ଼ିବ ବର୍ଷର ଆରମ୍ଭ ମୁଣ୍ଡରେ ହଉ ସେ ଆପଣଙ୍କର ଓଡ଼ିଆ ନବବର୍ଷ ହେଉ କି ଇଂରାଜୀର ନବବର୍ଷ ହଉ ସେ ସମୟରେ ଆପଣଙ୍କର ଗୃହକୁ ଟିକେ ରଙ୍ଗ ଦେବାର ଅଛି ଯେ ସମ୍ପୂର୍ଣ୍ଣ ଗୃହକୁ ରଙ୍ଗ ନ ଦେଇପାରିବେ ତେବେ ମୁଖ୍ୟ ଦରଜାଟିକୁ ରଙ୍ଗ ଦିଅନ୍ତୁ ମୁଖ୍ୟ ଦରଜାର ସାମ୍ନାପଟର ଉପର କାନ୍ଥରେ ସ୍ୱସ୍ତିକ ଚିହ୍ନ କରନ୍ତୁ ସ୍ୱସ୍ତିକ ଚିହ୍ନ ଆପଣଙ୍କର ଗୃହର ସମୃଦ୍ଧି ଆଣିବା ପାଇଁ ଗୃହରେ ଶାନ୍ତି ବିରାଜମାନ କରିକି ମାତା ଲକ୍ଷ୍ମୀଙ୍କୁ ଆହ୍ୱାନ କରିବା ପାଇଁ ପ୍ରସିଦ୍ଧ এবং বহু মধ্যে যন্ত্রটে এর যে গোড় রাউি এবং তা ভিতরে যে ফাঙ্ক সবু র অনেক যান্ত্রিক তত্ত্ব লুচি রয়েছে আপনার এই স্বস্তিকটি হলদী চন্দন এবং সিদুর মিশাইকি আপন সেটি অঙ্কন করতু কিংবা যদি অষ্টগন্ধ কালী আপন পূজা সামগ্রী দোকান রু সংগ্রহ করে পেবে তাহলে আপনার এই স্বস্তিক চিহ্নটি অঙ্কন করতু এ পরে গৃহর যে মুখিয়া অনেক তাঁর ভাগ্যঙ্ক নির করতু ଭାଗ୍ୟାଙ୍କୁ କାଢ଼ିବା ପାଇଁ ଅତ୍ୟନ୍ତ ସରଳ ବାଟ ମୁଖିଆଙ୍କର ଯେଉଁ ଡେଟ୍ ଅଫ୍ ବାର୍ଥ ରହୁଛି ଜନ୍ମ ତାରିଖ ସେ ଜନ୍ମ ତାରିଖକୁ ସବୁ ପ୍ଲସ୍ ପ୍ଲସ୍ କରନ୍ତୁ ଧରାଯାଉ ଜଣଙ୍କର ଡେଟ୍ ଅଫ୍ ବାର୍ଥ ରହୁଛି ସତର ମେ ଉଣେଇଶହ ସତୁରି ତ ଏଥି ତାଙ୍କର ତାରିଖ ହିସାବରେ ରହୁଛି ସତର ଏବଂ ମେ ମାସ ହିସାବରେ ରହୁଛି ପାଞ୍ଚ ଏବଂ ବର୍ଷ ରହୁଛି ଉଣେଇଶହ ସତୁରି এই আপোন প্লছ কৰিব পাৰিব অৰ্থাৎ এই সমষ্ট সংখ্যা আপোনাৰ মিছ কৰি একক বিশিষ্ট সংখ্যা কৰিব সেই সংখ্যা হ'ল ব্যক্তি ভাগ্যাংক সতৰ কুচাইল আপোনাৰ হ'ব এক সাত আঠ তাৰ আপোনাৰ মে মাছ পাঁচ মিছাইব আঠ পাঁচ তেৰ উনৈছশ সতুৰি মচহ তাক আপোনাৰ মিছল হ'ব ন এক দহ সাত সতৰ তে তাক মিছাইল আপোনাৰ হৈ যাব সাত এক আঠ যুক্তি আপোনাৰ তেৰ তেৰ আঠ হ'ল এক বৰ্তমান তাক আপোনাৰ পুনৰাবাই দিব দুই যুক্ত এক হ'লে তিনি তে যদি ব্যক্তি ডেট অফ বাৰ্থ সতৰ মে উনৈছশ সতুৰি হৈ থাকে তৰ ভাগ হ'ব তিনি তুমি এই উপায়েৰে আপোনাৰ নিজৰ মুখিয়ৰ ঘৰৰ ভাগ্যংক নিৰ্ণয় কৰি পাৰিব ভাগ্য আপুনি নিৰ্ণয় কলে তাক আপোনাৰ সিন্দুৰ চন্দন হলদী ই আপোনাৰ হাত অঙু সাহায্যৰে হওক কি কোন ফুল গছ কাটি সহায়ত হওঁ গৃহৰ মুখ্য দৰজাৰ পাছপটে লিখিব যদি গৌৰ মুখিয়া মানৰ এইভাৱ ভাগ্য নিৰ্ণয় কৰি গৃহৰ মুখ্য দৰজাৰ পাছপট কান্থৰে লেখা উপৰ পট অংশৰে তে এয়া আধিক শক্তিশালী হৈ থাকে নাইতো আপোনাৰ যৌথ পৰিবাৰ নুহ জইণ্ট ফামিলি নুহ আপোনাৰ ঐকিক পৰিবাৰ তে আপোনাৰ সেই গোটেই ভাগ্য নিৰ্ণয় কৰি যিয়েকি মুখিয়াংৰ ভাগ্যক আপোনাৰ মুখ্য দৰজাৰ উপৰ কান্থ অংশ ভিতৰ পটৰে আপোনাৰ লেখন্তু তা বাৰ পটৰে যাটা মই পূৰ্বৰ চেয়াৰ কলি ସ୍ୱସ୍ତିକ ଚିହ୍ନ ଅଙ୍କନ କରନ୍ତୁ ଏବଂ ଯେତେବେଳେ ବାହାରକୁ ଯାଉଛନ୍ତି ସେତେବେଳେ ଆପଣ ଏହାକୁ ଛୁଇଁକରି ଯାଆନ୍ତୁ ଯେତେବେଳେ ପଦାରୁ ଘର ଭିତରକୁ ଆସୁଛନ୍ତି ଭାଗ୍ୟାଙ୍କ ସଂଖ୍ୟାଟିକୁ ଛୁଇଁକି ଆସନ୍ତୁ ଏବଂ ଯଦି ସମ୍ଭବ ହୁଏ ଆପଣ ରାତିରେ ଯେଉଁ ଶୟନ କରୁଛନ୍ତି ଆପଣଙ୍କର ଖଟରେ ଏହି ସଂଖ୍ୟାଟିକୁ କୌଣସି କାଗଜରେ ଲାଲ୍ କାଳିରେ ଲେଖିକରି ଆପଣ ଖଟର ପୂର୍ବ କିମ୍ବା ଉତ୍ତର ପଟରେ ତାକୁ ମଡ଼େଇ ଦିଅନ୍ତୁ ରାତିରେ ଶୋଇଲା ବେଳକୁ ତାକୁ ଛୁଇଁକରି ଶୁଅନ୍ତୁ ଏବଂ ସକାଳୁ ଉଠିଲା ବେଳକୁ ତାକୁ ଛୁଇଁକରି ଉଠନ୍ତୁ ଆପଣମାନେ ଏହି ସୂକ୍ଷ୍ମ ଉପାୟଟିକୁ ଅବଲମ୍ବନ କଲେ আপোনালোকৰ গৃহৰে নকৰাত্মক শক্তি প্ৰৱেশ নিষিদ্ধ ৰহিব যা ফল কি আপোনাৰ ঘৰে মা লক্ষ্মীৰ কৃপা বৃষ্টি হ'ব পিতৃপুৰুষ মানে আপোনাৰ ঘৰে শান্ত ভাৱেৰে বিচৰণ কৰি আপোনাৰ সমস্ত সমস্যা সমাধান কৰে এটা সকাৰৰা্মক শক্তিৰ এক প্ৰভাৱ স্ৰোত আপোনাৰ ঘৰ ভিতৰত বুলিব ঘৰক প্ৰভাৱিত কৰিব ব্যক্তি মানৰ জীৱনত হস খুচি শান্তি ভৰিদ তে সকাৰক শক্তি সমে সবুবলৈ আয়ান কৰিব জানিবৰকাৰ এই সকরাক শক্তি ভিতরে অনেক অদৃশ্য শক্তি লুচে কি থাকে যে ব্যক্তির কল্যাণ করে থাকে নকারাৎক শক্তি আগমন ব্যক্তির পাপকর্ম অপকর্ম পরশ্রী কাতরতা পর নিন্দা করি এ মাধ্যমে নকারাৎমক শক্তি খুব জোর প্রবেশ করে থাকে এবং সে বারম্বার সূচনা দিয়ে থাকে যে মুরে প্রবেশ কলি এবং তার চারিপট অশান্তি অনাটন অভাব ধনহানি এইভাবে সূচনা নকারাৎক শক্তি প্রদান করে থাকে অনুরূপ সকাৰাত্মক শক্ত প্ৰৱেশ কৈছে নকৰাত্মক শক্তি ঢেৰ সূচনা প্ৰদান কৰি থাকে আপোনাক অনুভূত হু যে সকাৰক শক্তি প্ৰৱেশ ঘটু সবুডু মাংগলিক শব্দ শুভিব লাগিছে আপোনাৰ সমস্ত উন্নতি সাধিত হ'ব লাগিছে যোন মানৰ নকৰাতক শক্তি তাৰ প্ৰাবল্য ৰোঁ সেই ছি কৰি দেখন্তু যে কাহাৰ বিষয়ে সেই আলোচনা কৰো নাই কাহাৰ নিন্দা কৰোঁ নাই যিয়ে যা কওঁ আপোন তাক শুণিকি চুপ ৰোহু দেখিব এইভাৱে পাঁচদিন কৰোঁ আপোনাৰ যি নকৰাত্মক শক্তি অতি সেই যে মাইনছ মাইনছ হ'ত আপোনাৰ সকাৰাত্মক শক্তি সত্তে প্লছ প্লছ হ'ত থাকিব কিছুদিন এইভল ক্ৰিয়াটি কলপেৰে দেখিব আপোনাৰ জীৱনত বহুত হস খুচি আৰু উন্নতি পৰিলক্ষিত হ'ব মানে কাহাৰি বিষয়ে যদি কোনো মন্দ চিন্তা নকৰোঁ সকাৰৰা্মক শক্তি মাধ্যমেৰে লুচি থকা যি অদৃশ্য শক্তি সেই আপোন পাখক আচিব তপ্তৰ হৈ থাকে আপক্ষ্মক ক্ৰিয়াটি কৰোঁ আৰু কিভুলি ফলপ্ৰাপ্ত হ'ব মতে কমেণ্ট বক্স লিখন্তু তে ফ্ৰেণ্ডছ আজি এই ক্ষুদ্ৰ ভিডিঅ'ৰ পৰিচয় মই এই বিদায় দিয়ন্তু যদি ভিডিঅ'টি ভাল লাগি থাকে নিশ্চিতভাৱে গোটেই লাইক কৰিব সাংস্কৃতি মহয়াৰ কৰিবৰ্তী ভিডিঅ' আচাৰ পৰ্যন্ত আপোনাৰ সমস্যে মংগলব কৃপাৰ ভালে থওঁ সৰ্্বভন্তু শুখিন সৰ্বেশ্বু নিৰাময়া সৰ্বভদ্ৰা আপোনাৰ মা কচি দুগুৎ ওম শাংী ওম শা ওম শাং নমস্কাৰ